নমস্কাৰ দোস্ত, ইৰিগেশ্যন ডিপাৰ্টমেণ্টৰ যে 397টা ভেকেঞ্চিৰ কাৰণে যে হাইকোৰ্টত কেছ চলিছিল তাৰে আজি শুনানি আছিল। আৰু যে শুনানিত কি ঘোষণা কৰিলে, কি অৰ্ডাৰ দিলে, আজি মই আপোনাক এই ভিডিঅ'টোত সম্পূৰ্ণকৈ ক'বলৈ চেষ্টা কৰিম। আশা কৰিছোঁ আপোনাৰ ভিডিঅ'টো চাই বহুতেই ভাল লাগিব। আহক তেনেহ'লে দেৰি নকৰি আজিৰ ভিডিঅ'টো আমি ষ্টাৰ্ট। ডিপাৰ্টমেণ্টত বহুত আগৰ পৰাই কেছ চলিছিলে, 397টা ভেকেঞ্চিৰ কাৰণে বহুত আগৰ পৰাই কেছ চলিছিলে। যিবিলাকে এক্সাম দিছিল ইয়াৰে সেইবিলাকে বহুত আগৰ পৰাই ৱেইট কৰি আছে কেতিয়া ৰিজাল্ট দিব, কোৰ্টে কেতিয়া ৰিজাল্ট দিব। আৰু আজি কি কৰিছে কোৰ্টে, আজি এটা ফাইনেল হিয়াৰিং আছিল সিহঁতৰ 9 তাৰিখে এটা ফাইনেল হিয়াৰিং আছিল। তাত সিহঁতৰ নতুনকৈ ডেট দিয়া নাই আৰু, মানে নেক্সট হিয়াৰিঙৰ ডেট দিয়া নাই। আৰু এটা মানে এটা প্ৰুফ দিছে আৰু, মানে আপোনালোকৰ এটা ভাল খবৰে মোটামুটি ধৰক আপোনালোকৰ ৰিজাল্ট আৰু পাই যাব, হয়তো এইটো ভাল খবৰে হ'ব। যিটো অৰ্ডাৰ কপি আছে সেই অৰ্ডাৰ কপিটো বৰ্তমানলৈকে মই যেতিয়া মই ভিডিঅ' বনাই আছোঁ তেতিয়ালৈকে অহা নাই, মানে আপলোড হোৱা নাই সিহঁতৰ ৱেবছাইটটোত, যিটো হাইকোৰ্টৰ ৱেবছাইট আছে সেইটোত আপলোড হোৱা নাই। হয়তো অতি সোনকালে তাত আপলোড হৈ যাব কি অৰ্ডাৰ আহিছে, হয়তো মই নেক্সট ভিডিঅ'ত আপোনালোক বনাই মানে কৈ দিম কি আহিছে সেই অৰ্ডাৰখন, মই দেখুৱাই দিম আপোনালোক কি কি অৰ্ডাৰ আহিছে বা কি অৰ্ডাৰ দিছে তাত। বৰ্তমান আপোনালোকৰ এটা ভাল খবৰ, মানে আপোনালোকৰ হয়তো এই ইয়াৰে ৰিজাল্ট অতি সোনকালে আহি যাব। হয়তো কোৰ্টে অৰ্ডাৰ দি দিব, হাইকোৰ্টে অৰ্ডাৰ দি দিব, যিটো ইৰিগেশ্যন ডিপাৰ্টমেণ্টত 397টা ভেকেঞ্চিৰ কাৰণে যি ভেকেঞ্চি আছিল তাৰে আপোনালোকে ৰিজাল্ট পাই যাব। বৰ্তমান ইৰিগেশ্যন ডিপাৰ্টমেণ্ট কোৰ্টত জিকিলে যেতিয়া আপোনালোকৰ ৰিজাল্ট আৰু বেছি দেৰি নকৰে, অতি সোনকালে আপোনালোকৰ এই ৰিজাল্ট পাই যাব। আশা কৰিছোঁ আপোনাৰ ভিডিঅ'টো চাই ভাল লাগিল। যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিল তেতিয়াহ'লে লাইক বাটন এটা লাইক কৰি দিব, আৰু যদি গ'লে এনেকুৱা ধৰণৰ ভিডিঅ' চাব বিচাৰে তেনেহ'লে আপোনাৰ মৰমৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব। আজিলৈ ভিডিঅ'টোত এইখিনি, আকৌ এটা নতুন ভিডিঅ'ত আপোনাক লগ পাম বুলি আশা থাকিল। ধন্যবাদ, জয় হিন্দ।